হেল্ল' ফ্ৰেণ্ডছ, আজি আমি দেখাম 2x2 ৱাটাৰপ্ৰুফ AC বোৰ্ড কিদৰে ফিটিং কৰা হয়। এয়া আপোনালোকে দেখিছে, এখন ৱাটাৰপ্ৰুফ হয় 2x2 AC বোৰ্ড। এইখন বোৰ্ডটো আপোনালোকে দেখিছে, এই বোৰ্ডটো হৈছে আমাৰ ৱাটাৰপ্ৰুফ, গোল্ড কালাৰ হয়। এইটো 2x2 AC বোৰ্ড হয়। এয়া আমাৰ দেখিছে আপোনালোকে ফ্ৰেমিং কৰি থকা হৈছে। মেইনলি কষ্ট দি আমাৰ লগাই থকা হৈছে। এয়া আপোনালোকে দেখিছে, ওপৰত এয়া আমাৰ তাঁৰ দি বন্ধা হৈছে। তাঁৰটো আমি ইউজ কৰিছোঁ এলুমিনিয়াম তাঁৰ হয়। এইটো আমি ইউজ কৰা তাঁৰটো এলুমিনিয়াম হয়। এলুমিনিয়াম তাঁৰটো আমাৰ সোনকালে মামৰ নালাগে আৰু বস্তুটো ষ্ট্ৰং হৈ থাকে। লাইফ টাইমৰ কাৰণে আপোনাৰ টেনশ্যন নাথাকে আৰু এই বস্তু মামৰ খাই নাযায় এলুমিনিয়াম তাঁৰটো। এয়া দেখিছে আমাৰ কষ্টি লগাই থকা হৈছে। ফ্ৰেমিংটো হৈ যোৱাৰ পিছতে আমাৰ বৰ্ড উঠোৱা কাম আৰম্ভ হ'ব। এয়া আপোনালোকে চাওক, ওপৰৰ পৰা আমি তাঁৰ বান্ধি তলৰ মেইনটিৰ লগত বন্ধা হৈছে। এতিয়া আমাৰ তাঁৰ বন্ধা কাম চলি আছে। তাঁৰ বান্ধি হৈ যোৱাৰ পিছতে আমি বৰ্ড উঠাম। ৱাটাৰপ্ৰুফ বৰ্ড আপোনালোকক দেখিছিলে বৰ্ডটো, সেই বৰ্ডটো আমি এতিয়া দেখিছে আপোনালোকে বৰ্ড উঠাই থকা। এতিয়া আমাৰ বৰ্ড উঠোৱা কাম চলি আছে। এতিয়া দেখিছে আপোনালোকে আমি বৰ্ড উঠাই আছোঁ, এখনকৈ লগাই যোৱা হৈছে। আপোনালোকে যদি 2x2 AC বোৰ্ড লগাবলৈ বিচাৰে তেতিয়া আমাক কণ্টেক্ট কৰিব পাৰে। আমাৰ নম্বৰ দিয়া আছে। ইয়াৰ লাষ্টিং কিমান আৰু ইয়াৰ স্কোৱাৰ ফিট কি ছিষ্টেমত হয়, এইটো হৈছে আমাৰ স্কোৱাৰ ছিষ্টেমত আহে। আপোনালোকে সম্পূৰ্ণ ডিটেইলছ জানিব পাৰিব। আমাৰ কণ্টেক্ট নম্বৰ দিয়া আছে। আপোনালোকে ফোন কৰি সম্পূৰ্ণ ডিটেইলছটো ল'ব পাৰিব। 2x2 লাষ্টিং কিমান দিন, ইয়াৰ খৰচ কিমান হয়, ইয়াৰ স্কোৱাৰ ফিট কিমান ৰেট হয়, সম্পূৰ্ণ ডিটেইলছ ল'ব পাৰিব। আমাৰ ইয়াত দেখি আছে আপোনালোকে, আমাৰ বৰ্ড লগাই থকা হৈছে। এইটো এটা বেডৰুম হয়, বেডৰুমত আমি লগাই থকা হৈছে। Never really know what's going on. Look at me sometimes like all you want to do is run. Hear me out, hear me out. It's all the things you never show. There are the things I want to know. Secrets start in your heart so slow. But if you don't wanna tell me now, I guess I'll never know. Losing almost all my energy. It's getting hard to talk to you, and I'm the only one who speaks. It's all the things you never show. There are আমাৰ এইটো ৰুমত কমপ্লিট হৈছেগৈ। আপোনালোকে দেখিছে, আমাৰ ছাইডত এতিয়া আছে লগাবলৈ। এতিয়া লগাই মেলি আমাৰ প্ৰায় হৈ গৈছে। আমাৰ এইটো বেডৰুম, আমাৰ কাম আজি আদায় হৈছে এইটো বেডৰুমত। চব আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে যদি লাইক কমেণ্ট কৰিব।